জন্মই কেতিয়াও শ্রেষ্ঠতা নিদিয়ে, কর্মইহে মূল্য নির্ধারণ করে। গাখীর, দই, ঘিউ, মাখন সকলো একেটার পরাই সৃষ্টি, কিন্তু মূল্য সকলোরে বেলেগ বেলেগ। প্রকৃত পুরুষে নারীক দাসী রূপত নহয়, রানী রূপত চাবলৈ বেছি পছন্দ করে। যদি কারোবাক উপকার করিব নোৱাৰে, তেন্তে কারো অপকার করিবলৈও চেষ্টা নকৰিব। কারোৰ পৰা একো আশা নকৰিব, জীবন যুঁজত নিজৰ ওপৰত ভৰসা কৰিহে আগবাঢ়ি যাব। সুযোগৰ অপেক্ষাত থকা মানুহবোৰ সাধাৰণ হয়, কিন্তু অসাধারণ ব্যক্তিবোৰে নিজেই নিজৰ সুযোগ গঢ়ি তোলে। জীৱনৰ চিনাকি মানুহবোৰৰ লগত যেতিয়া কথা পাতো, তেতিয়া তেওঁলোকৰ কথাবোৰ শুনি এনেকুৱা লাগে যেন তেওঁলোক আমাৰ নিচেই আপোন, কিন্তু যেতিয়া সঁচাকৈ প্ৰয়োজন হয়, সেই আপোন মানুহবোৰেই দেখোন অচিনাকিৰ দৰে ব্যৱহাৰ কৰে। মাজে সময়ে জীৱনলৈ অহা ধুমুহাই সেই মানুহবোৰক আঁতৰাই লৈ যায়, যিবোৰে আমাৰ জীৱনত আপোন হোৱাৰ অভিনয় কৰি থাকে। ভালপোৱাজন বিশ্বাসী হলে অকল ঘৰে থাকিও প্ৰেমৰ অনুভৱ কৰিব পাৰি, আৰু যদি বিশ্বাসেই নাথাকে, তেন্তে লগত থাকিও অকলশৰীয়া যেনেই লাগিব। যদি মোক আপুনি বেয়া পায়, পাওক, কিন্তু মোৰ বিষয়ে আনৰ আগত বেয়াকৈ কৈ আপোনাৰ সময় নষ্ট কৰি নাথাকিব, কাৰণ মোতকৈ বেছি আনৰ মোৰ প্ৰয়োজন আছে। সেয়া আপোনাৰ বাহিৰে সকলোৱে অনুভৱ কৰে।